গাড়ী লৈছিল ফাইনেন্সত, এতিয়া ভয়ংকৰ বিপদত। গাড়ীৰ কিস্তি দিব নোৱাৰাৰ বাবে এজেণ্টে হাত ভাঙিলে গ্ৰাহকৰ। চাৰিচকীয়া বাহন ক্ৰয় কৰোঁতে যুৱকজনে ভবা নাছিল এই গতিও কৰিব ফাইনেন্সৰ একাংশ কৰ্মচাৰীয়ে। লোকজনে দুটা কিস্তিত দিব পৰা নাছিল, এই বিষয়ে আগতীয়াকৈ ফাইনেন্স কোম্পানীক অৱগত কৰিছিল। তাৰ পিছতো ফাইনেন্স কোম্পানীৰ একাংশ কৰ্মচাৰীয়ে মাৰধৰ কৰে গ্ৰাহকৰ লগত, হাত ভাঙি কাণৰ তলত চৰিয়াই কাঢ়ি নিয়ে 50,000 টকা। টোলগেটৰ সেইখিনি চাৰিজন ল'ৰাই ৰখালে, ৰখাই ক'লে যে আমি চোলামণ্ডলম ফাইনেন্সৰ ল'ৰা হয়, আপোনাৰ গাড়ী ই এম আই পেণ্ডিং আছে, ই এম আই দুটা এতিয়াই ক্লিয়াৰ কৰিব লাগিব, নহ'লে আপুনি গাড়ীখন দি থৈ যাব লাগিব। সেইবুলি কোৱাত মই যাক মই জনাই থৈছিলোঁ কথাখিনি, তো তেওঁক লগে লগে মই ফোনটো লগাই দিলোঁ। তেওঁ কিবা কাৰণবশতঃ তেওঁ ছুটিত থকা বুলি ক'লে, তাৰপিছত ছুটিত থকা বুলি কৈ ফোনটো কাটি দিলে। কাটি দিয়াৰ পিছত মই ল'ৰাকেইজনক মানে গোটেই ডিটেইলছখিনি জনালোঁ যে কি প্ৰব্লেম বা এনেকুৱা মোৰ হঠাৎ পে'মেণ্ট দিব লগা হ'ল ইউনিভাৰ্চিটিত 70,000। তো সেইবুলি তেওঁলোকে মোক আশ্বাস দিলে, ঠিক আছে আমি একবাৰ অফিচিয়েলি কথা পাতিম, অফিচিয়েলি কথা পাতি যদি অফিচৰ পৰা যাব দিয়া আপোনাক তেতিয়াহ'লে আমি যাব দিম 1 টকা নোহোৱাকৈ। মই বোলো ঠিক আছে, সেইবুলি ৰখিলোঁ। মোটামুটি ৰখাৰ পিছত 1 ঘণ্টা 1.5 ঘণ্টামান ৰখাৰ পিছত তেওঁলোকে অফিচত কথা পাতি, চাগে অফিচৰ পৰা একো মানে তেনেকুৱা পজিটিভ হেৰি নহ'লে, তেওঁলোকে ক'লে যে 1.5 ঘণ্টামানৰ পিছত মানে কি মোৰ গাড়ী চাৰিপাত কাঢ়ি ল'লে, মোক মাৰধৰ কৰিলে। মই যেতিয়া গাড়ী চাৰিপাত দিব অস্বীকাৰ কৰিলোঁ বা হেৰি কৰিলোঁ, যে হাতখন পূৰা ভাঙি গ'ল, তাৰপিছত মোৰ কাণত চৰিয়ালে, কাণত মোৰ পৰ্দা এখন ফাটি গৈছে লেফ্ট ছাইডৰ। গাড়ীৰ ভিতৰত মোৰ বক্সত আছিলে 50,000, লগত 20,000, লগৰ পকেটত থকা 20,000টো লগত থাকিলে 50,000 প্লাছ গোটেই যাৱতীয় নথি পত্ৰ, প্লাছ মোৰ মোবাইল আছিলে গাড়ীৰ ভিতৰত, পাৰ্চ আছিলে, তাৰপিছত সেই 50,000 লৈ গ'লে। তেওঁলোকে যেতিয়া মোক মাৰধৰ কৰিলে, তেতিয়া মই প্ৰাণ ৰক্ষাৰ কাৰণে বাইহাটাত উপস্থিত হ'লোঁ। তো বাইহাটাৰ পৰা মই চাংচাৰী থানাত গাড়ী লোৱাৰ সময়ত গ্ৰাহকৰ পৰা হাজাৰ হাজাৰ স্বাক্ষৰ কৰায়, কিন্তু সেই নথি পত্ৰত লিখা থাকে নেকি কিস্তি দিব নোৱাৰিলে হাত ভৰি ভাঙিব গ্ৰাহকৰ? ফাইনেন্স কোম্পানীৰ ওপৰত আইনী ব্যৱস্থা ল'বলৈ তৎপৰ হৈছে ভুক্তভোগী গ্ৰাহক। গতিকে আপোনাকো কৈছো, ফাইনেন্সত গাড়ী লোৱাৰ আগতে সাৱধান হওক, 100 বাৰ ভাবক। চোলামণ্ডলম অফিচৰ পৰা যদি মোৰ গাড়ীখনৰ এগেইনষ্টত তেওঁলোকে এজেঞ্চিক যদি নাম্বাৰটো শ্বেয়াৰ নকৰে যে গাড়ীখন ধৰিব নিদিলেতো মোক নধৰিলে হয় ন, তো মেইনলিতো এওঁলোকে অফিচক জনোৱাৰ পিছতো, অফিচত মই ফোনো কৰিছোঁ ল'ৰাকেইজনে যেতিয়া ৰখিছে, তেওঁলোকে মোক কোনো গুৰুত্ব নিদিলে। 20 তাৰিখে মই চোলামণ্ডলমৰ অফিচত গ'লোঁ, ভঙাঘৰ যিটো অফিচ আছে হেড অফিচ, গৈ কিনে তেওঁলোকৰ যায় কিনে শুভাশিষ বুলি এজন, তেওঁ মানে কি আৰু একদম মোচনাই বেলেগ, আৰু কথা শুনিব নিবিচাৰে। তেওঁ ক'লে আপোনাৰ কি কমপ্লেইন আছে, আপুনি ৰিটাৰ্ণ এখন লিখক। ঠিক আছে, ৰিটাৰ্ণখন লিখি আছোঁ। অলপমান পিছত আহি কিনে কি কৈছে, তো আপুনি এটা কাম কৰক, ৰিটাৰ্ণ লিখিব নালাগে, আপুনি হেড অফিচৰ আমাৰ মেইল এড্ৰেছ আছে, আপুনি হেড অফিচত কণ্টেক্ট কৰক বা হেড অফিচত জনাওক কথা, আৰু আমাক যিখন ৰিটাৰ্ণ লিখিছে সেইখন আমাক বাই পোষ্ট আপুনি পোষ্ট কৰক। তো সেই বুলি কৈ কিনে কি এইটোতো আমাৰ লুক আউট নহয়, আমি এইবিলাক ক'ব নোৱাৰোঁ, আপুনি গাড়ী ই এম আই দিব পৰা নাই, আপোনাৰ গাড়ী টানিবই, তো আপুনি ই এম আই কিয় দিয়ে? তেনেকৈ মোক ধমকি দি কিনে কি তেওঁক ছাইড হৈ গুচি গ'ল। তেওঁলোকে মোক সেইটো কথা মেনশ্যনো কৰিছে যে আমি অফিচিয়েলি একবাৰ অফিচত কথা পাতি চাম, যদি অফিচত যাব দিয়ে তেতিয়াহ'লে আপোনাক আমি 1 টকা নোহোৱাকৈ বা ই এম আই নোহোৱাকৈও যাব দিম। তো সেই কথাখিনি কৈ উঠি তেওঁলোকে এইটো ইনচিডেণ্ট কৰিছে, মানে অফিচত কথা পাতি হয়তো অফিচৰ পৰা অৰ্ডাৰ পালে যে কোনো কাৰণত এৰি নিদিবি বা মাৰি ধৰি হেৰি কৰি হ'লেও, হাত ভাঙি কাণ চৰিয়াই হ'লেও গাড়ীখন ৰাখি থওক। তো ইনচিডেণ্টটো তেনেকুৱা। মোৰ প্ৰশ্ন হ'লে এতিয়া চোলামণ্ডলমৰ ওপৰত, তেওঁলোকে মোক অফিচত যাই জনোৱাৰ পিছতো তেওঁলোকে মোৰ ওপৰত কিয় একো মানে কি আৰু দায় খৰা বেলেগক মানে কি আৰু ঠেলি দিলে কথাটো, যে হেড অফিচত মইতো কাষ্টমাৰ হয়, অলৰেডি মই তেওঁলোকৰ পৰা 2016ত এখন মই গাড়ী লোৱা আছে, সেইবিলাক চব অল ক্লিয়াৰ আছে। আইনীভাৱে মই ল'ৰাকেইজনৰ ওপৰত লৈছোঁ, কিন্তু মই এতিয়া চোলামণ্ডলমৰ ওপৰত ল'ম আইনীভাৱে, তেওঁলোকে কি সঁহাৰি দিয়ে কি হেৰি কৰে, মইতো অফিচত গৈছোঁ। তেওঁলোকে এতিয়াতো দায় খৰাই মন্তব্য দিছে ন, যে আপোনাৰ হেড অফিচত কমপ্লেইন কৰক। ভিডিঅ' জাৰ্নেলিষ্ট জিতু শৰ্মাৰ সহযোগত ৰঞ্জন হাজৰিকাৰ ৰিপৰ্ট, টাইম 8।